মৰমৰ ছাত্ৰ ছাত্ৰী অকল আজি আমি এটি কাহিনী শুনিম বৰ ৰসাল কাহিনী কাহিনী হৈছে এজাক অকণমানি চৰাইৰ তোমালোকৰ দৰে অকণমানি চৰাইৰ কাহিনী আজি আমি পঢ়িম এজাক অকণমানি চৰাই ছবিখনত দেখিছা তোমালোকে এজাক অকণমানি চৰায়ে মুক্ত আকাশত কিমান ধুনীয়াকৈ উৰি আছে এইখন বননি বননি মানে জংঘল ডাঙৰ ডাঙৰ হাবি ডাঙৰ ডাঙৰ জংঘল য'ত জীৱ জন্তু বিভিন্ন ধৰণৰ চৰাই চিৰিকটি বসবাস কৰে নহয়নে বাৰু এই বননিত এজাক সৰু চৰাই আছে দেখিছানে আজি আমি এই সৰু চৰাই জাকৰ এটা কাহিনী আমি শুনিম এইখন ডাঙৰ বননিত এজাক সৰু চৰায়ে বসবাস কৰিছিল এইখন ছবিত চোৱা এইখন ছবিত এই চৰাইজাকে মাটিত পৰিছেহি হয়নে কিবা নিশ্চয় খাবলৈ মাটিত পৰিছেহি চৰাইজাকে আহাৰ বিচাৰি আছে চৰাইজাকে আহাৰ বিচাৰিছে কিন্তু হঠাৎহে চৰাইজাক চিকাৰীৰ জালত পৰিল অৰ্থাৎ চিকাৰীয়ে ইয়াত জাল পাতি ৰাখিছিল কিন্তু চৰাইজাকে আমাৰ এই অকণমানি চৰাইজাকে এই কথা গম নাপায় সেইকাৰণে মাটিত নমাৰ লগে লগে চৰাইজাকবোৰ চৰাইজাক চিকাৰীৰ জালত পৰিল এতিয়া কি কৰিব এতিয়া এতিয়া আমাৰ এই অকণমানি চৰাইজাকে চিঞৰিছে হাই আমি জালত পৰিলোঁ কি যে হ'ব আমাৰ তেতিয়াই চৰাইজাকে এই অকণমানি চৰাইজাকে এটা বুদ্ধি পাঙিলে তেওঁলোকে চিন্তা কৰিলে আমি গোটেইখিনিয়ে একেলগত উৰি যাওঁ জালৰ সৈতে তেনেকৈ কোনোবাই ক'লে ব'লা আমি একেলগে উৰি যাওঁ তাৰপিছতে চৰাইজাক উৰি উৰি গৈ কোনোবা এখন কোনোবা এটা গছত পৰিলেহি আৰু তেনেকৈ চৰাইজাক মুকলি হ'ল দেখিছানে কাহিনীটো ইমানে ভাল লাগিলেনে কাহিনীৰ পৰা তোমালোকে কি বুজিলা কাহিনীৰ পৰা আমি এইটোৱেই বুজিলোঁ আমি এজনে নোৱাৰা কাম গোটেইখিনিয়ে মিলি কৰিলে বুদ্ধিৰে কৰিলে কাম আমাৰ সমাধান হৈ যায় সমস্যাবোৰ আমাৰ সমাধান হৈ যায় আমাৰ যিকোনো অসুবিধা আমি দূৰ কৰিব পাৰোঁ আজিলৈ ইমানে কাইলৈ আমি আকৌ নতুন কাহিনী এটা পঢ়িম ধন্যবাদ